নমস্কাৰ মই ডক্টৰঞ্জি দন্ত বিশেষজ্ঞ আৰু আপোনালোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমাৰ যে নতুন দাঁত ওলায় বিশেষকৈ যিটো লাষ্টৰ দাঁত শেষৰ দাঁত থাৰ্ড মৰলাৰ উইজডম টিট নাইবা আকাল দাঁত যিয়ে কোৱা নহওক আমাৰ যিটো শেষৰ দাঁত সেই শেষৰ দাঁতটো ওলোৱা সময়ত কিন্তু বহুত লোকৰে বিষ হোৱা দেখা যায় বিষ হয় দাঁতৰ আলুটো ফুলি উঠে দাঁতৰ আলুটো বিষ হয় বা কিছুমানৰ দাঁতটো আধা ওলাই ইডোখৰ শাৰ্দিৰ ভিতৰতে ফচি যায় কিছুমান আপোনাৰ দাঁতটো অকল চুক এটা ওলাই কিছুমানৰ দাঁতটো সম্পূৰ্ণকৈ ওলাই কিন্তু দাঁত পোকে খাই এনে বা কিছুমানৰ দাঁতটো সম্পূৰ্ণকৈ ওলাই কিন্তু তাঁতৰ আলুটো বাৰে বাৰে ফুলি যায় তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম আমাৰ এই লাষ্টৰ দাঁতটোৰ লগত হয় দাঁতটোৰ তলৰে হওক বা দাঁতটোৰ ওপৰৰে হওক সোঁ ছাইডৰে হওক বা বাওঁ ছাইডৰে হওক এই প্ৰব্লেমটো হোৱা বহুত লোকৰে দেখা যায় গতিকে এনেকুৱা যদি প্ৰব্লেম হৈছে আপোনাৰ দাঁতটো প্ৰথমবাৰ যদিহে ওলাইছে আৰু এনেকুৱা প্ৰব্লেম যদিহে আপোনাৰ হৈছে তেতিয়াহ'লে কি কৰিব আৰু যদিহে আপোনাৰ প্ৰথমবাৰ দাঁত দাঁতো যেতিয়া ওলাইছিলে তেতিয়া বিষ হৈছে তাৰ পাছত আপোনাৰ মাজে মাজে দাঁতৰ আলুটো ফুলি যায় বা খানা ফচি ধৰে নাইবা কেতিয়াবা বিষ হয় তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম যদিহে হয় বা কেতিয়াবা তেজ ওলায় এনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম যদি হয় তেতিয়াহ'লে আপুনি ইমিডিয়েট কি কৰিব পাৰিব ঘৰতে কি কৰিব পাৰিব ডক্তৰৰ ওচৰলৈ যোৱাৰ আগতে ঘৰতে কি কৰিব পাৰিব তাৰে বিষয়ে ক'ম আৰু কেতিয়া আপুনি ডক্টৰৰ ওচৰলৈ যাব সেই বিষয়েও আজি ভিডিঅ'টোত বিতংকৈ আলোচনা কৰি ক'ম গতিকে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদিহে আপোনালোকৰ কাৰোবাৰ এনেকুৱা দাঁত ওলাইছে ব এতিয়া যদি ওলাই আছে আৰু বিষ হৈ আছে তেতিয়াহ'লে কি কৰিব তাৰে বিষয়েও জানি ল'ব পাৰিব ভিডিঅ'টোত গতিকে স্কিপ নকৰাকৈ শেষলৈকে চালে গোটেইখিনি কথা আপুনি গম পাব যদিহে আপোনালোকৰ কাৰোবাৰ এই শেষৰ দাঁতটো ওলাইছে আৰু একদম প্ৰথমবাৰ ওলাইছে তাঁতৰ আলুটো খুব বেছি বিষ হৈছে মুখখন খুলিব পৰা নাই ভালদৰে খাব পৰা নাই আৰু কিছুমানৰ আধা ওলাই ফচি আছে তেতিয়াহ'লে কি কৰিব বিষ হৈছে তো বিষালে আটাইতকৈ প্ৰথমে আপুনি ডক্টৰৰ ওচৰলৈ যদি ইমিডিয়েট যাব নোৱাৰে তেতিয়াহ'লে কুহুমীয়া গৰম পানীত আধা গ্লাছ কুহুমীয়া গৰম পানীত এক চামুচ নিমখ দিব আৰু ধুনীয়াকৈ কুলকুলি কৰিব দিনত তিনি চাৰিবাৰমান কৰিব আৰু ৰাতি শোৱাৰ আগতে ধুনীয়াকৈ ব্ৰাছ কৰিব ব্ৰাছ কৰাৰ পাছত কুলকুলি কৰি পেলাই হৈ যাব কুলকুলি কৰিলে যিটো ছাইডে হৈছে আপোনাৰ যদি এইটো চাইডে হৈছে তেতিয়াহ'লে মুখখন এনেকৈ কৰি পেলাই কুহুমীয়া গৰম পানী নিমখ দিয়া পানীখিনি এনেকৈ কৰি অলপ দেৰি ইয়াতে অলপ দেৰি দুই তিনি মিনিটমান এনেকৈ ৰাখি থ'ব তাৰপাছত যদিহে ঘৰত লং তেল আছে লং তেল লগাব পাৰে নাইবা ৰচুন পিহি পেলাই লগাব পাৰে নাইবা আপুনি ধৰক হালধি নিমখ আৰু মিঠাতেল মিক্স কৰি পেলাইও পেষ্ট এটা বনায়ো লগাব পাৰে তেতিয়াও আপোনাৰ যি অকণমান বিষ হৈছে বা জাতৰ আলুটো অকণমান ফুলিছে সেইখিনি আৰাম পাব কিন্তু যদিহে আপোনাৰ বেছি হৈছে আৰু বাৰে বাৰে হৈছে তেতিয়াহ'লে ডক্টৰৰ ওচৰত যাব লাগিব আৰু যদিহে আপোনাৰ দাঁতটো সম্পূৰ্ণকৈ ওলোৱা নাই ডক্টৰে আপোনাক এক্স ৰে কৰি চাব এক্স ৰে কৰি চোৱাৰ পাছত যদিহে আপোনাৰ সম্পূৰ্ণকৈ ওলোৱা নাই বা আমি যেতিয়া এখন এক্স ৰে চাওঁ তেতিয়াহ'লে গম পাওঁ যে দাঁতটো কি কণ্ডিশ্যনত আছে তেতিয়াহ'লে এগৰাকী আপোনাৰ কি হয় ডক্টৰৰ ওচৰত গ'লে ডক্টৰগৰাকীয়ে আপোনাক যেনেকৈ এডভাইজ কৰে বোলে আপোনাক ক'লে বোলে অঁ দাঁতটো আপোনাৰ ওলাব কিন্তু আপুনি ধৰক অলপ সময় ৱেইট কৰিব লাগিব বা অলপ আপোনাৰ বিক হৈ থাকে যেতিয়াই ওলাব দাঁতটো কাম কৰে প্ৰেতি নোলোৱালৈকে মাজে সময়ে এনেকৈ বিষ হৈ থাকিব সেই গতিকে আপুনি ডেইলি ৰাতি ব্ৰাছ কৰিব লাগিব মাউথ ৱাছ ইউজ কৰিব লাগিব যাতে কোনো ধৰণৰ খাদ্য বস্তু নফচে তাৰ কাৰণে ধ্যান দিব লাগিব আৰু আপোনাক মলম দিব তাতে লগাবৰ কাৰণে দাঁতৰ আলুটো য'ত ফুলিছে আৰু চাৰিওফালে য'ত আমাৰ তাতো আলুৰ ইনফেকশ্যন হৈছে তাতে লগাবৰ কাৰণে মলম দিব আৰু মলমটো আপুনি ধুনীয়াকৈ লগাব দুই তিনিবাৰকৈ আৰু মাউথৱাছ ইউজ কৰিব আৰু লগতে আপোনাৰ যি এণ্টিবায়টিক যদি বহুত বেছি ইনফেকশ্যন আছে ধৰক বিষ হৈছে তেতিয়াহ'লে এণ্টিবায়টিকৰ ক'ৰ্চ এটা কৰিব লাগিব এণ্টিবায়টিক আৰু এনালজিচিক মানে এণ্টিবায়টিকৰ ক'ৰ্চৰ লগতে আপুনি ধৰক বিষৰ টেবলেটো খাব লাগিব তো এইকেইটা ক'ৰ্চকেইটা ধুনীয়াকৈ কৰাৰ লগতে অরস্কৃত করার পাছত আপনি মেডিসিন খার পাছত মেডিসিন যেহেতু পাঁচ দিন কারণে দিয়া হব তো মেডিসিন খোৱাৰ পাছত আপনার যদি মুখ খুলিবলৈ অসুবিধা হয়েছিল খুলবলে আপনি পড়ে ধুমিয়া খা খাবলৈ পারি কিন্তু আপনার এই প্রবলেমটা বারে বারে যদি হয়ে আছে বা বারে বারে হয়ে থাকার একটা সম্ভাবনা থাকে যদি আপনি ক্লিন করে নারাখে তাতে যদি ডেইলি খাদ্যবস্তু থাকে হলে আপনার বারে বারে ইনফেকশন হব আর বারে বারে ইনফেকশন হয়ে থাকলে বারে বারে মেডিসিন খাব মেডিসিন যেহেতু বারে বার ভাল নয় সেই গেছে ভালদরে ডর ডামর্শো ডিসেব আলোচনা করে যদি আপনার এই ওলাই ঐার সম্ভাৱনাটো কম আছে বা হাড় দিতে ফসি আছে আর আপনি খুব প্রবলেম পাই আছে দাঁতটা উঠাই দিব তো এই দাঁতটা উঠাই দিলে আপনার কোনো ধরনের প্রবলেম নহয় বহুত লোকৰ আকাল দাঁত মানে কি হয় নোলায়েই নোলালে কোনো কথা নাই কিন্তু ওলাই পেলাই আধা ফচি গ'লে বা এনেকৈ বাৰে বাৰে বিষ হৈ থাকিলে আলু ফুলি থাকিলে বিভিন্ন ধৰণৰ প্ৰব্লেম হোৱা দেখা যায় সেই গতিকে আপুনি ডক্টৰৰ পৰামৰ্শ লৈ যদিহে দাঁতটোৰ কোনো ধৰণৰ মানে ওলোৱা সম্ভাৱনা নাই নাইবা বাৰে বাৰে প্ৰব্লেম দি আছে তেতিয়াহ'লে উঠাই দিয়াই ভাল হ'ব ত' এতিয়া চাগে বুজি পালে কি কৰিব লাগিব আৰু ধৰক ইমাৰ্জেঞ্চি বিষ হৈ থাকিলে কি কৰিব তো ভিডিঅ'টো যদিহে চাই ভাল লাগিলে শেষত তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলি মেম্বাৰক আৰু আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে শেষত ধন্যবাদ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে আপোনালোক সুস্থ থাকক সবল থাকক তাৰে কামনাৰে শেষত ভিডিঅ'টো সামৰিছোঁ নমস্কাৰ